থানাচাই পুতেকৰ বিয়া খাবলৈ গৈছিলোঁ নহয়, মই আৰু হাততে চৰিয়া এটা লৈ গ'লোঁ আৰু। তাৰপিছত গৈ বহি আছোঁ, বেলেগ মানুহ থিয় হৈ থৈ হাততে থালি এখন লৈ লৈ খুজি খুজি খাই আছে আৰু। মই মনতে ভাবিছোঁ, ৱাই এইখন কি বিষম কথা, মানুহে দেখোন খুজি খুজি খাবলৈ গৈছে তাত, মই এতিয়া বৰ লাজ লাগিছে নহয়। তাৰপিছত আৰু ওচৰতে ল'ৰা এটা আহি পেলাই কৈছে, খুইদেউ আপুনি কিয় বহি আছে ইয়াত, যাওক আকৌ তাত খাওকগৈ, মোৰতো বৰ লাজ লাগিছে। মই আৰু তাৰপিছত আৰু গ'লোঁ আৰু থালি এখালোঁ, আই ভাইটি ভাত দে, ইটোক কৈছে আই ভাইটি দালি এখন দে, মোৰ মাজে মাজে লাজো লাগে নহয় মই উঠনি। তাৰপৰা আনি আৰু অকণমান যেনেকৈ তেনেকৈ খালোঁ আৰু। তাৰপিছত আৰু ওচৰতে কৈছে, বোলে খুইদেউ আপুনি আৰু অকণমান লাগে যদি লৈ আহক যাওক, ই নেলাগে আই বোপাই, জীৱনত নেখাওঁ দেই, থিয়হি থিয়হি হাতত থালি লৈ মানুহক খুজি খুজি ভাত তৰকাৰী খাব লাগে, এনেকুৱা বিয়া জীৱনতো খোৱা নাই আৰু জীৱনত কেতিয়াও খাবলৈ নেযাওঁ আৰু দেই, বোলো নমস্কাৰ। সেইসকল কথা এটা ক'বলৈ ৰৈ গ'ল নহয়, এই যে ভিডিঅ'টো যে চাই যদি আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব দেই।